হেল্ল সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল আহোম ব্লগলৈ। কিয়নো আজি আমি এটা একদম ধামাকা ভিডিঅ' দিবলৈ গৈ আছো। ভিডিঅ'টো মানে ইমানেই ধামাকা, আপোনালোকে চালে গম পাব মই এতিয়া কেনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ গৈ আছো। বলক এতিয়া পলম নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। বলক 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 বলক। আমাৰ বাৰীত মই এনেকে গুটি জালুক পাৰি আছো। এখন আমাৰ বাৰীখন আৰু এয়া বাগানৰ মাজতে এইবিলাক গুটি জালুক গুটি জালুক গুটি জালুক গুটি জালুক এইটো এনেকে ইয়াতে লগাই লৈছোঁ আৰু এইডালেদি উঠি উঠি গৈ আছোঁ ওপৰলে। ওপৰত লাগি আছে এইবিলাক কেনেকৈ উঠি গৈ ওপৰত ছিঙিম মই দেখাই থাকিম। ওপৰলৈ উঠি উঠি গৈ থাকিম লাহে লাহে। এয়া লাগি আছে এইবিলাক এনেকৈ এনেকৈ এইডালত উঠি যাম একদম তামোল গছৰ ওপৰলৈকে। ছিঙি আছোঁ ছিঙি আছোঁ। মই তামোল গছৰ ওপৰত উঠি আছোঁ আৰু এনেকৈ গুটি জালুক ছিঙি আছোঁ। মানে আমাৰ বাৰীখনত প্ৰত্যেকজোপা গছতে এনেকৈ গুটি জালুক আৰু পাণ আছে। চাই থাকক দেখাই আছোঁ। এতিয়া প্ৰায় মই ওপৰত উঠি আছোঁ ছিঙি আছোঁ এইবিলাক। চ' মানে মই এতিয়া গুটি জালুক পাৰি আহি আছোঁ আৰু গছৰ ওপৰত যেতিয়া উঠি থকা হয় এশৰ মানে 120-80 ফুট এনেকুৱা ওপৰত উঠি থকা হয়। গতিকেলৈ উঠি থাকিলে ইমান গধুৰটো লৈ থাকিব নোৱাৰি, সেইকাৰণে মানে অলপ ঘৰলৈ ছিঙি ছিঙি আনি এনেকৈ ঢালি ঢালি থৈ দিছোঁ আৰু অলপ মানে অলপ ছিঙি আনি লওঁ। এইটো অলপ ফুল কৰি আকৌ ইয়াত ঢালি থৈ যাওঁ এনেকৈ। তাৰপৰা অলপ অলপ এনেকৈ ছিঙি ওপৰত হয়তো মই ইমানখিনি ধৰি পিনে উঠি থকাটো মানে অসম্ভৱ। গাটো অলপ মানে ওপৰত দাঙি থকাটো বহুত দিগদাৰ, সেইকাৰণে অলপ অলপ আনি আনি ইয়াত জমা কৰি দিছোঁ আৰু এনেকৈ কেনেকৈ উঠি উঠি পাৰি আছোঁ আপোনালোকক দেখাই আছোঁ, চাই থাকিব। এইখিনি গুটি জালুকখিনি মানে কি হ'ল গছৰ পৰা আনি এনেকৈ ভিতৰতে চব থাক লগাই দিলোঁ আৰু ইয়াত থাক লগাই দিয়াৰ পিছত ইয়াৰ পৰা আমি মানে নি পেলাই তাতে বইল কৰিছোঁ বাহিৰত। আৰু বইল কৰাৰ পিছত আকৌ কাইলৈ ৰ'দত শুকুৱাই দিম। ৰ'দত শুকুৱাই দিয়াৰ পিছত এটা পলিচ মাৰি পেলাই তাত ভৰাই থৈ দিলে আৰু পূৰা মাল পেকেটিং হৈ যাব। মানে গুটি জালুকটোৰ আপোনালোকে আমাৰ বাৰীখনত দেখিছে, বাৰীখন আমাৰ 3 বিঘামান হ'ব আৰু তাৰ চাইডে চাইডে প্ৰত্যেকজোপা তামোল গছতে আমাৰ এনেকৈ গুটি জালুক দিয়া আছে। আমাৰ দেউতাই দিছিলে আৰু সেইকাৰণে আজি আমি এনেকৈ মানে গুটি জালুক পাৰি পাৰি এনেকৈ শুকুৱাইছোঁ। আগো আছে অলপ। আৰু গুটি জালুকটো আপোনালোকে জানে সকলো কামৰ কাৰণে গুটি জালুকটো খুবেই প্ৰয়োজনীয়। গুটি জালুকৰ কেজি বহুত দাম আছে আৰু এই বস্তুটো গুটি জালুকটো কি হৈছে, গুটি জালুকটো বিষৰ কাৰণেও ভাল আৰু এনেই
গা বিষ চা বিষ চৰ্দি তৰ্দি তেনেকৈ লাগিলে দুই এটা গুটি জালুক আপুনি খাই দিলে আৰু ভাল লাগি যায়। ইয়াৰ পৰা এনেকৈ আনি পেলাই ইয়াৰ পৰা গুটি জালুকটো ইয়াতে থৈছোঁ ঘৰৰ মানে এনেকৈ বস্তাত মেলি থৈছোঁ, এনেকৈ আনি পেলাই মানে ইয়াতে দি দিছোঁ, ইয়াত বইল কৰি আছোঁ। এনেকৈ জুইখিনি জুইটো মানে ঘৰতে জ্বলাই লৈছোঁ আৰু এয়া এতিয়া আমি মানে গুটি জালুকখিনি আমি এনেকৈ বইল কৰি আছোঁ, মানে উতলাই আছোঁ আৰু, জুইত দি পেলাই উতলাই লৈছোঁ। তাৰপৰা উতলাই পেলাই ইয়াত কাঢ়ি দিছোঁ এইখিনি, ইয়াৰ পৰা এনেকৈ কাঢ়ি আনি পেলাই ইয়াতে ৰাখিছোঁ। ইয়াৰ পৰা এনেকৈ এখন কচলি উঠাইছোঁ, এখন এনেকৈ চাকি চাকি উঠাইছোঁ, উঠাই পেলাই ইয়াতে ৰাখিছোঁ এনেকৈ। ইয়াৰ পৰা যেতিয়া পানীটো যাব চাকি দি পানীটো লাহে লাহে পাৰ হৈ যোৱাৰ পিছত তাত আমি থৈ দিম। চাই থাকক আপোনালোকে, কিছুমান মানুহে গুটি জালুক খেতি কৰিলেও বা গুটি জালুকৰ মানে বইল কৰে নে ৰ'দত শুকুৱাই নে কেনেকৈ কৰিলে ভাল হয় সেইটো বহুতে জানিব বিচাৰে, আৰু সেইসকলে চাই থাকক মানে কি হ'ল, সিজাই দিলে মানে ভাল হয়, ইয়াৰ বীজাণুটো কিবাকিবি লেতেৰা কিবাকিবি বগাই থাকে, বিচা পোক সাপ এইবিলাক মানে এইবিলাকৰ পৰা বীজাণু চিজাণু নাশ হৈ যায়, বইল কৰি দিলে চব গুচি যায়, আৰু সেইকাৰণে বইল কৰি পেলাই এনেকৈ থ'ব লাগে। ইয়াতে ৰাখি দিছোঁ চব, প্ৰায় 10-12 কেজিমান আজি পাৰিছোঁ মানে এইখিনি। সেইখিনি আজি বইল কৰি পেলাইছোঁ, থাকি গ'লে মানে বস্তু বেয়া হৈ যায়, যেতিয়া 2-3 দিন যদি বইল নকৰাকৈ ৰাখি দিয়ে তেতিয়া বস্তুটো শুকাই যায়, শুকাই গ'লে মানে হেৰিটো নাইকিয়া হৈ যায় টেম্পাৰটো, সেইকাৰণে পৰা দিনাখনে বইল কৰিলে ভাল আৰু। এটা শেষেই হৈ গ'ল, এটা ডাঙৰ পুখুৰীৰ মাজত সোমাই আছোঁ আৰু পুখুৰীটোৰ মাজত সোমাই সোমাই মই কি কৰি আছোঁ, এটা বগৰী খাম, বগৰী বগৰীটো খাই আৰু এনেকৈ যিখিনি গুটি জালুক সেইদিনা পাৰিছিলোঁ সেই গুটি জালুকখিনি আজি বইল কৰিছিলোঁ, বইল কৰাৰ পিছত দেখালোঁ এনেকৈ এনেকৈ, তেনেই সহজ মানে ইয়াৰ উপায়টো, এনেকৈ অকণমান মানে দিনটোত ধান ৰ'দত দিয়াৰ নিচিনাকৈ 3-4 বাৰ এনেকৈ ৰ'দত দি থাকিব লাগে, এনেকৈ বইল কৰি মানে এনেকৈ এনেকৈ মেলি থ'ব লাগে, চপাই থাকিব লাগে, মেলি থাকিব লাগে, আৰু এনেকৈ মেলি থাকিলে মেলি থাকিলে বৰ্তমান হৈ গ'ল খাব পৰা, সম্পূৰ্ণ আৰু দুদিনমান দিলে পূৰা শুকাই যাব আৰু, তেতিয়া মানে ধুনীয়াকৈ ৰাখি দিব পৰা হ'ব ইয়াক, ৰাখি দিয়াৰ পিছত আৰু শুকাই যোৱাৰ পিছত টেনশ্যন নাই আৰু, মানে খাব পাৰি, বিকিব পাৰি, চব কৰিব পাৰি। এতিয়া অল টোটেলি এইটো গুটি জালুক মানে মিক্সাৰ হৈ গ'ল, ৰ'দত পূৰা শুকুৱাই দিব লাগে, ধান মেলা গোটেই পাতলাকৈ দিলে ভাল হয়, এতিয়া বেছি সোনকালে শুকাই যায় আৰু মানে গুটি জালুকটো ভাল হয়,
যদি অলপ ভিজা ভিজা থাকি যায় তেতিয়া ভেকুৰি যোৱা চান্স থাকে মানে, আৰু ইয়াৰ জ্বলা যিটো টেম্পাৰ সেইটো নাইকিয়া হৈ যায়, সেইকাৰণে পৰাপক্ষত পাতলাকৈ দিব লাগে তেতিয়া ভাল হয়। এনেকৈ মই কামত লাগি আছোঁ। চ' আপোনালোকে চাই আছে গুটি জালুকৰ বিষয়ে মই দেখাই আছোঁ, তেনেই সহজ উপায় এইটো। কিন্তু ৰ'দত দিলে বেছি ভাল নহয়, বস্তুটো ঘোনে খাই যায় আৰু ঘোনে খোৱাৰ পিছত তাৰ একেবাৰে জ্বলাটো নাইকিয়া হৈ যায়। বইল কৰি বা সিজাই দিলে সেইটো ভাল হৈ যায়। একদম মস্তিকৈ দি দিলোঁ, এতিয়া টেনচন নাই। এইটো পূৰা এইকেইটা পকি গৈছে আৰু এইটো পূৰা শুকাই গৈছে, মানে অলপ অলপ বাকী আছে আৰু, আৰু দুদিন দিলে পূৰা ক্লিয়াৰ হৈ যাব। তেনেকৈ দেখাই আছোঁ আপোনালোকক। এইখিনি অলৰেডি শুকালে, এইখিনি ভিতৰত ভৰাই দিলোঁ আৰু এইখিনি অকণমান বাকী আছে, এইখিনি কাইলৈ মানে ক্লিয়াৰ হৈ যাব। মানে এইখিনি এই কোন বাদ ননচেন্স আৰু গুটি জালুকৰ যিটো ঠাইবিলাক সাজৰ দৰৱত দিব লাগে, এইবিলাক এইবিলাক সাজৰ দৰৱত দিয়ে, তেতিয়া গুটি জালুক নিদিলেও হৈ যায় ন। এই ঠাইবিলাকো পেলন নেযায়, এইবিলাক যে সাজৰ দৰৱৰ লগত মানে সাজ বনায় যে আমাৰ গাঁৱতে সাজত দিয়ে, মানে এইবিলাক সাজত দিলে ধুনীয়া হয় সাজখিনি, সাজটো জ্বলা জ্বলা নহ'ব জানো। এইখিনি হেৰিয়ত দি দিব লাগিব, গুটি জালুকৰ ঠাইখিনিও পেলনি নেযায় যিহেতু ইমান দাম 600-700 টকা কেজি, সেইকাৰণে ঠাইখিনিও সাজৰ দৰৱৰ লগত দি দিয়ে বোলে। সাজৰ দৰৱত দিলে সোনকালে ভাল হয় সাজখিনি। হে এইখিনি শুকাইছে, চ' এনেকৈ যিখিনি আমি গুটি জালুক আপোনালোকক দেখালোঁ সেইখিনি অল টোটেলি মানে কি ৰ'দত দি শুকোৱা চব ক্লিয়াৰ হৈ গ'ল, আৰু আপোনালোকক দেখাবলগীয়া একোৱেই নাই। কিন্তু আপোনালোকে এতিয়া চাই থাকি কি বুজি পালে কি নাপালে আপোনালোকে মোক কমেণ্ট বক্সত জনাব বুলি মই আশা কৰিছোঁ। আৰু এতিয়া সেইখিনি আনি মই ভিতৰত ভৰাই দিম আৰু পেকেটিং কৰি ৰাখি দিম, গতিকেলৈ সেইখিনি শুকাই যোৱাৰ পিছত ৰাখি দিলে যিমান বছৰ হ'লেও বেয়া হৈ নাযায় আৰু তাৰ টেম্পাটো উৰি নাযায়, যিটো জ্বলা থাকিব লাগে সেইটো সিমানতে থাকি যাব। আৰু যিখিনি আপোনালোকৰ ঠাইখিলাক দেখালোঁ, ঠাই যিবিলাক গুটি জালুক লাগি থাকে সেই ঠাইবিলাক বোলে আমাৰ ওচৰৰ বা এজনী ঘৰ আইতাই নিবহি সাজৰ দৰৱত দিবলৈ, আৰু সাজত দিলে বোলে সেইখিনি বিৰাট ধুনীয়া সাজটো হৈ যায় আৰু বৰ ভাল লাগে, খাই নিচা পূৰা ধৰে মানে, সেইকাৰণে সেইখিনি মই এক্সট্ৰাকৈ শুকুৱাই দিছোঁ আপোনালোকে দেখিছে। আৰু ঠিক তেনেকৈ ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰি দিছোঁ, আজিলৈ ভিডিঅ'টো ইমানে, কেনেকুৱা লাগিলে আপোনালোকে জনাব। আৰু শেষত মোৰ চেনেলটো যিসকলে ছাবস্ক্রাইব কৰা নাই সকলে ছাবস্ক্রাইব কৰি ল'ব, লগতে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব। গতিকেলৈ বন্ধুসকল ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, বাই বাই।